আজিরাপুরা কামাখ্যা ধামত অম্বুবাসী মেলা আজি পুৱা 8:43 অম্বুবাসীর প্রবৃত্তির লগে লগেই বন্ধ হল মা কামাখ্যার দুয়ার আনহাতে 25 জুনৰ নিশা 9:07 হব অম্বুবাসীর নিবৃত্তি ইতিমধ্যে কামাখ্যা ধামলৈ দেশ বিদেশৰ বহু ভক্তৰ আগমন ঘটিছে উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু ইফালে অম্বুবাসী মেলা সন্দৰ্ভত মহানগৰ যান বাহন আৰক্ষীয়ে পথ নিৰ্দেশনা জাৰি কৰিছে কামাখ্যা মন্দিৰলৈ যোৱা পথত বাহন প্ৰৱেশত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰশাসনৰ বিশেষ অনুমতি থকা বাহন যাব পাৰিব মন্দিৰলৈ জৰুৰীকালীন বাহনৰ ক্ষেত্ৰত নাথাকিব কোনো ধৰণৰ নিষেধাজ্ঞা জালুকবাৰী দিখৰ পৰা অহা বাছসমূহ বাহনসমূহ সার্ভিস পথেৰে আহিব পাৰিব উৰণীয়া সেতুৰ তলত ৰেলৱেৰ মুখ্য কাৰ্যালয়ৰ গেট নম্বৰ 3 ৰাখিব লাগিব বাহনসমূহ উৰণ সেতুৰ তলেৰে ঘূৰাই আদাবাৰী বাছ আস্থানলৈ নিব পাৰিব ভৰলুমুখৰ দিখৰ পৰা যোৱা বাহনে যাত্ৰীসকলক উৰণ সেতুৰ তলত নমাব পাৰিব উক্ত বাহনসমূহ আদাবাৰী বাছ আস্থান বা বৰিপাৰা ফিল্ডত ৰাখিব লাগিব বাছ বা অন্যান্য ব্যক্তিগত বাহনসমূহ উৰণ সেতুৰ ওপৰেৰে যাব পাৰিব ভৰলুমুখৰ দিশেৰে যোৱা চিটি বাছে যাত্ৰীসকলক বিশ্বকৰ্মা মন্দিৰৰ ওচৰত নমাব পাৰিব উৰণ সেতুৰ দুই মূৰে চিটি বাছসমূহ ৰাখিব নোৱাৰিব কামাখ্যা দৰ্শনৰ বাবে যোৱা সকলো বাহন আদাবাৰী বাছ আস্থানত ৰাখিব লাগিব বৰিপাৰা ফিল্ডতো ৰাখিব পাৰিব কামাখ্যা দৰ্শনৰ বাবে যোৱা বাহনসমূহ সকলো ধৰণৰ বাহন উৰণ সেতুৰ তলৰ পাৰ্কিঙত ৰখোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে মালিগাঁও তিনিআলিৰ পৰা পাণ্ডু পৰ্টলৈ পথছোৱাত ৰাখিব নোৱাৰিব বাহন মালিগাঁও চাৰিআলিৰ পৰা পাণ্ডু পৰ্টলৈ বজাৰ পথত ৰাখিব নোৱাৰিব বাহন এই ধৰণৰ বিভিন্ন পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই পথ নিৰ্দেশনাসমূহ মানি আহ-যাহ কৰিব লাগিব প্ৰতিগৰাকী যাত্ৰীয়ে প্ৰতিখন সৰু বৰ বাহনে আমি কামাখ্যা মন্দিৰত যিহেতু ইতিমধ্যে প্ৰবৃত্তি আৰম্ভ হৈছে গতিকে তাৰ কিছু পৰিৱেশ দেখুৱাবৰ বাবে আপোনালোকক আমি পোনপটীয়াকৈ লৈ যাম আজি প্ৰথম দিনটোত কেনেকুৱা ধৰণৰ পৰিৱেশ সেয়া দেখুৱাব আমাৰ সাংবাদিক শচীন সামন্ত বৰাই শচীন মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ আপোনাৰ জৰিয়তে আমি আজি অম্বুবাসীৰ প্ৰথম দিনটোৰ পৰিৱেশ দেখুৱাব বিচাৰিম হয় ৰাজীৱ চাওক নিশ্চয়কৈ আজিৰ পৰা আৰম্ভ হৈছে মহা অম্বুবাসী মেলা আৰু এই মহা অম্বুবাসী মেলাৰ উপলক্ষে বৰ্তমান সময়ত নীলাচলৰ বুকুত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যত আৰু সমান্তৰালকৈ দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা যি ভক্তগণ ৰাইজ সেই ভক্তগণ ৰাইজ আহি পেলাই ভিৰ কৰিছে সেই মা কামাখ্যা দেৱালয়ত আৰু পুৱাৰ ভাগৰ পৰা আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক সেই দৃশ্যাংশ পোনপটে সম্প্ৰচাৰ যোগে দেখাবলৈ যত্ন কৰিছোঁ আৰু এনেদৰে বৰ্তমান সময়ত ৰাজ্যৰ লগতে দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা যি ভক্তগণ ৰাইজ সেই ভক্তগণ ৰাইজ আহি ভিৰ কৰিছে এক কথাত ক'বলৈ গ'লে এক উখল মাখল পৰিৱেশ বিৰাজ কৰিছে মা কামাখ্যা দেৱালয়ত কিছু সময় পূৰ্বে অৰ্থাৎ 8:43 যিটো প্ৰবৃত্তি সেই প্ৰবৃত্তি লাগিলে যাৰ কাৰণে মা কামাখ্যা দেৱালয়ৰ যি মুখ্য দুৱাৰ সেই মুখ্য দুৱাৰ বন্ধ কৰি ৰখা হৈছে 22 তাৰিখৰ পৰা 26 তাৰিখলৈকে মহা যি অম্বুবাসী মেলা সেই মহা অম্বুবাসী মেলাৰ কাৰণে বৰ্তমান সময়ত আপোনালোকে নিশ্চয় দেখিছে স্ক্ৰীণৰ পৰ্দাত এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা যি ভক্তগণ ৰাইজ সেই ভক্তগণ ৰাইজ তাৰ সমান্তৰালকৈ বাবাসকলে আহি ভিৰ কৰিছে আৰু খুব সুন্দৰকৈ মা কামাখ্যা দেৱালয় ভাগ সজাই পৰাই তোলা হৈছে এয়া পুষ্পসজ্জিত মা কামাখ্যা আমি সেই দৃশ্যাংশ দেখাৰ যত্ন কৰিছোঁ বিদ্যুৎ মৃন্ময় শৰ্মা আছে তেখেতে দেখাই আছে সামগ্ৰী দৃশ্যাংশ আৰু এনেদৰে বৰ্তমান সময়ত মা কামাখ্যা দেৱালয় খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে তাৰ সমান্তৰালকৈ মা কামাখ্যা দেৱালয়ৰ সমুখভাগত এনেদৰে পূজা কৰিছে তাৰ সমান্তৰালকৈ ধ্যানত বহিছে বাবাসকলে মই উল্লেখ কৰিছোঁ ৰাজ্যৰ সমান্তৰালকৈ দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহে তাৰ সমান্তৰালকৈ বাবাসকল আহে আৰু তেখেতসকলে এই মহা অম্বুবাসী মেলাৰ সময়ত এনেদৰে মাক ধ্যান কৰে মাক তপজপ কৰে আৰু লোকবিশ্বাস আছে যি মনৰ আশাৰ লৈ এই মা কামাখ্যা দেৱালয়লৈ আহে আৰু সেই মনৰ আশাই পূৰ্ণ হয় বুলি এক লোকবিশ্বাস আছে আৰু সেইকাৰণে প্ৰত্যেক বছৰে মহা অম্বুবাসী মেলাৰ সময়ত দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ ৰাইজ তাৰ সমান্তৰালকৈ বাবাসকলে আহি এই মা কামাখ্যা দেৱালয়ৰ সন্মুখলৈ আহে আৰু মাক দৰ্শন কৰে আমি ভক্তসকল আছে তলৰ ভাগলৈ যাম আৰু ভক্তসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে মই উল্লেখ কৰিছোঁৱেই এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে শক্তিপীঠ মা কামাখ্যা দেৱালয়ত আৰু আজিৰে পৰা আৰম্ভ হৈছে মহা অম্বুবাসী মেলা আৰু ৰাজ্য তাৰ সমান্তৰালকৈ দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে তেখেতসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কাহাঁ চে আয়ে হম মধ্য প্ৰদেশ চে আয়ে হে ডিষ্ট্ৰিক্ট ৰীৱা চে কেছা লগতা হে অম্বুবাসী মেলা আকৰ ইয়াহাঁ তো বহুত আচ্ছা লগতা হে হম সাল মে মানে মেৰে কো 12 বাৰ বুলা পায় 12 बार बुला लिए हैं अम्बुबाची में ये दूसरी बार आए हैं दूसरी बार आए हैं इस साल ही क्या इससे आगे भी आए पिछले साल आए थे और ये दोबारा आए हैं अम्बुबाची में लेकिन साल के अंदर माने 1.5 साल के अंदर कम से कम 12-13 बार हो गया बहुत अच्छा मैंने लगता है कि माँ के बिल्कुल अब क्या कहें उनकी बखान नहीं की जा सकती
ধন্যবাদ থাকিল। আর এনেদরে বিভিন্ন প্রান্তরপা ভক্তগণ আইসা এই বর্তমান ভিড় করেছে। আমি লোকসল কাশলে যাম, তখন কথা বলে চেষ্টা করি আর পুনপটিয়া সম্প্রচার যোগে আমি প্রতিদিনে দর্শকসল সেই দৃশ্যাংশ দেখ যত্ন করছো। আর এনেদরে সকলে এইঠাত বহি রয়েছে আর বহি পেলায় মাক দর্শন করেছে, মারপা আশীষ বিচারছে। মানে উল্লেখ করছোয়ে যে মনের আশা লো পেলায় অম্বুবাসীর সময় মা কামাখ্যা দেবলে আহে আর সেই আশায় পূর্ণ হয় বলে এক লোকবিশ্বাস আছে। আর সেই লোকবিশ্বাস অনুসরে বর্তমান সময় বিভিন্ন প্রান্তরপা ভক্তগণ আইসা এইঠাত ভিড় করেছে আর দেখিছে এক উখল মাখল পরিবেশে বিরাজ করেছে। আমি ভক্তসল কাশলে যাম, কথা পাতলে চেষ্টা করি। মানে আপনার কাশলে আইসো, কোন ঠাইরপা আইসে আপনি? আমি শুয়ালকুছির পৰা। এবার আহিছে নি? ইয়ার আগত আহিছে না? ইয়ার আগত প্রতিবারে আহো মা দর্শন করবলে। কেনেকুয়া লাগে? কেনেকুয়া লাগে? বহুত ভাল লাগে, যে ভাষারে বুঝাব নোৱাৰি ইমানে ভাল লাগে। মানে মা দরবার সকলে আহিব লাগে আর সকলোরে মায়ে আশীর্বাদ করে, মার মায়ের লড়া ছোৱালী সকলকে মায়ে আশীর্বাদ দিয়ে। ইয়াত আহি আপনি কৰ পৰা আহিছে? শুয়ালকুছির পৰা। না আহিছো, প্রত্যেকবার বহুত ভাল লাগে, কিবা বেলেগ ফিলিং মানে ইয়াতে হয়। এনেদরে বিভিন্ন প্রান্তর আছে রাজ্য আর সমান্তরক দেশ বিদেশের বিভিন্ন প্রান্তর আছে। মানে বাবাসকল কথা বলে চেষ্টা করি, তখন মনের ভাব লোবলে চেষ্টা করি। মানে ইতিমধ্যে উল্লেখ করছোয়ে এনেদরে বিভিন্ন প্রান্তর ভক্তসল আছে আর ভক্তসল আহি পেলে বর্তমান এই মা কামাখ্যা দেবালয় ভিড় করেছে। মে আপকে পাই চাই হো কেসা লগতা হ্যাঁ অম্বুবাসী মে আকর? অম্বুবাসী আকে মনে হয় মা কে কোল মে গোদ মে আ গিয়া হ্যাঁ, বড়িয়া লাগতা হ্যাঁ, বহুত হ্যাঁ বহুত বড়িয়া লাগতে হ্যাঁ। বজা কে দেখাই দম্বরু? বজা কে দেখাই? জয় মা কামাখ্যা কি জয় হো, দেখনে বালা কি কল্যাণ হয়ে যায়, দেখানে বালা কি কল্যাণ হয়ে যায়, আর দেখানে বালা ভি করকে কল্যাণ হয়ে যায়। জয় মা কামাখ্যা। এনেদরে বিভিন্ন প্রান্তরপা ভক্তসল তার সমান্তরকৈ বাবাসকল আহিছে আর এই ঠাইত এক উখল মাখল পরিবেশে বিরাজ করেছে। আমি দেখুন যত্ন করছো এয়া মা কামাখ্যা দেবালয় আর দেবালয়ের সম্মুখ ভাগতে এনেদরে ভক্তগণ রাইজ তার সমান্তরকৈ বাবাসকল আহি তপজপ করেছে, মাক ধ্যান করেছে আর এক উখল মাখর আধ্যাত্মিক পরিবেশে বিরাজ করেছে। মে আপকে পাইছো, কাহা সে আইহো আপ? হাসপালাপুর মে। বহুত আচ্ছা লাগা হ্যায় কামাখ্যা মাতা কা মেলা, বড় স্বাগত হ্যায়, বড় আচ্ছা হ্যায়, বড়ি সুবিধা হ্যায় আর মাতা কি মেহর হ্যায়, বহুত আচ্ছা লাগা। এনেদরে কইছে বাবা সকলে বহু সুবিধা হয় আর বিভিন্ন প্রান্তর পর আহিছে। মই আপনার কাখলে যো, কাহা সে আয়ে হো? হাম হরিয়ানা সে আয়ে, আই এম আচার্য ফ্রম গুরুকুল কাংড়ি হরিদ্বার। আই কেসা লাগতা হ্যায় অম্বুবাসী মে আকর? বহুত আচ্ছা লাগতা হ্যায়, শ্রদ্ধা আর ভাব কা মেলা হ্যায়। ইয়ে আসাম এক পবিত্র জগহ হ্যায় সমঝাই, আসাম মে বহু দূর দূর সে লোক আতে হ্যায়, বিদেশো সে ভি লোক আতে হ্যায়। মাতা কামাখ্যা কে পবিত্র স্থান হ্যায়, মান্যতা হ্যায় কি যো ভক্ত লোক ইয়াহ শ্রদ্ধা আর ভক্তি সে আতে, সচ্চে বিচার সে আতে হ্যায়, তো উসকি হরেক মনোকামনা পুরি হোতি হ্যায়। থাকিল। আর ইতিমধ্যে তখেতে কৈছে যি মনের আশা লয়ে এই মা কামাখ্যা দেবলে আর সেই আশায় পূর্ণ হয়, আর আপনার নিশ্চয় দেখিছে এক উখল মাখর আধ্যাত্মিক পরিবেশ বিরাজ করেছে। তার সমান্তে মই ইতিমধ্যে উল্লেখ করছো আজি যেটুকু প্রবৃত্তি লাগিছে কিছু সময় পূর্বে 8:43 আর সেই কারণে মা কামাখ্যা দেবলের যে মুখ্য দ্বার, সেই মুখ্য দ্বার ভাগ এনেদরে বর্তমান বন্ধ করে রখা হয়েছে। আর আপনাদের নিশ্চয় দেখিছে এই মা কামাখ্যা দেবলের যে মুখ্য দ্বার ভাগ এনেদরে বন্ধ করে রখা হয়েছে। আর এনেদরে বর্তমান ভক্তসল আহিছে আর আহি পেলায় মার শ্রীচরণত সেবা লৈছে আর আধ্যাত্মিক পরিবেশে বিরাজ করে। আর তার সমান্তরাল আমি দেখছো বলিঘর ভাগ, এই আপনাদের নিশ্চয় দেখিছে বলিঘর। আর বর্তমান সময় এই বলিঘর ভাগ বর্তমান সময় বন্ধ করে রখা হব, যেতালেকে প্রবৃত্তি শেষ নহয় তেতালেকে এনেদরে বর্তমান সময় এই বলিশাল বন্ধ করে রখা হব, এর কোনো ধরনের বলি বিধান নহয়। আর সেই ধন্যবাদ জ্ঞাপন করছো আপনাকে এই মুহূর্তে পরিবেশ দেখার বাবে। অম্বুবাসী মেলার প্রথম দিনটির ইতিমধ্যে নিবৃত্তি আরম্ভ হয়েছে 8 যাওয়ার পিছত, আর বর্তমান উদুলি মুদুলি হয়ে পড়ছে সমগ্র নীলাচল পাহাড়। আর দেখবলে পাওয়া গেছে দেশ বিদেশের অসংখ্য সাধু সন্ন্যাসী ভক্ত আহি ভিড় করছেহি কামাখ্যা ধামত।